Hello everyone, welcome to my mini vlog. বহু দিনৰ পিছত আপোনালোকলৈ এটা ভিডিও লৈ আহিছো আৰু ভিডিওটো দুদিন আগৰে হয় আসলতে আমাৰ ঘৰত সত্যনাৰায়ণ পূজা আছিল সেইভাবে ভিডিওটো কৰিছিল যেহেতু বহু দিন দিয়াও নাই ভিডিও ভাবিলো পূজাৰ ভিডিওটো দি পেলে আৰম্ভ কৰো আকৌ আৰু এয়া আজি ভিডিওটো তেনেকৈ আৰম্ভ কৰিছো একদম কাম কৰাৰ পৰাই সত্যনাৰায়ণ পূজা আছিল যেহেতু গধূলিলৈ হেতু কাৰণে ৰাতিপুৱাৰ পৰা খুব ব্যস্ত হৈ থকা গৈছিল সেইদিনা তাৰ পাছতে এনেকৈ যেহেতু আমি নিৰামিষ ভাত খোৱাৰ কথা আছিল সেইভাবে সবজি কাটি ললো তাৰ পিছতে দেখিছেনে একদম আমাৰ টিকলাও মোক হেল্প কৰি দি আছে ফেন সাফা কৰাত যেটো বহুত গৰম আছিল সেইদিনা তাৰ পিছত তলৰ কামখিনি কৰি আহি ইয়া ৰুম সুম সাফা কৰিবৰ কাৰণেও ললো বিছনা পাৰি মেলি ললো যেহেতু ৰাতিপুৱা লৰালৰি হয় কাৰণে এইখিনি কাম কৰা নহয়গে আকৌ ধুনিয়াকৈ গাটো ধুই লৈ পেলাই বাকিখিনি কাম কৰিবৰ কাৰণে গলো এয়া সৰু আলু ভাজি বনাইছিলো বাদাম দি পেলাই বাদাম আৰু নৰসিংহ পাত এনেকৈ দি তাৰ পিছতে যেটো নিৰামিষ ভাত হয় কেবাখনো সবজি কৰিব লগা হৈছিল লেব্ৰা সৰু আলু ভাজি দাইল এনেকৈ আৰু এয়া দেখিছেনে আমাৰ টিকলা আকৌ কাম কৰাত ব্যস্ত পূজাৰ বস্তুবিলাক এটা এটাকৈ উলিয়াই আনিছে তাৰ পিছতে আমাৰ মাহঁতো আহিলে মা আৰু আইতা সকলো বহিয়া কথা পাতি আছে তাৰ পিছত আমাৰ পুৰোহিত জনো আহিলে তেওঁ গোটেই বস্তুবিলাক ৰেডি কৰি লৈছে এয়া ভোগ বনাবৰ কাৰণে কলচল ঠিক কৰি লৈছে আমাৰ ফালে আকৌ আমি ঘোল বুলি কওঁ কিন্তু এফালে লোৱাৰ আসামৰ ফালে ভোগ বুলি কয় ঠাই অনুযায়ী নামবিলাক বেলেগ বেলেগ হৈ যায় আপোনালোকে কি বুলি কয় জনাব দেই কমেন্ট কৰি পেলাই তাৰ পাছত এয়া কলচল মিক্সিত মাৰি ললো আগতেটো এইবিলাক চালনিত পিসা হৈছিল কলচল কিন্তু এতিয়া আৰু ইমান সময় নিমিলেগৈ কাৰণে মিক্সিতে মাৰি ললো গোটেই কলবিলাক তাৰ পাছতে তলৰ কামখিনি শেষ কৰি লৈ মই ইয়া ৰেডি হৈ ললো পূজালৈ বুলি ধুনীয়াকৈ চাদৰ মেখেলা আজি পিন্ধি লৈছো সেইদিনাকৈ ভোগখিনি ময়ে বনালো পুৰোহিতজনে কৈ আছে কেনেকৈ কি কৰিব লাগে এফালে মই বনাই গৈ আছো তাৰ পিছত যে ৰাতিলৈ মোৰ হাতৰ বিষ উঠিছে কি কম আপোনালোকক হেয়া কৰি তাৰপিছত এই আমাৰ পূজাও আৰম্ভ হ'ল ভন্টিও আহিলে অফিচৰ পৰা তাই আকৌ ক'লে পনীৰখিনি বোলে তাইয়ে বনাব খুব টেষ্টি হৈছিল পনীৰখিনি তাই খুব ধুনীয়াকৈ বনালে তাৰপিছত এয়া পূজা ভাঙিলে তাৰপিছত প্ৰসাদ সববিলাক দি ধুনীয়াকৈ এয়া সকলোৱে খাবৰ কাৰণে বহিল আৰু খানা খুব টেষ্টি হৈছিল নিৰামিষ ভাত যদিও খুব ভাল লাগিলে